এগৰাকী আৰক্ষী বিষয়াক বিচাৰি মুখ্যমন্ত্ৰীৰ বিশেষ নিৰীক্ষণ কোষৰ অভিযান। নাম ৰণক আলী হাজৰিকা। আই পি এছ বিষয়াগৰাকীৰ বিশাল সম্পত্তিৰ উৎস বিচাৰি অভিযান অব্যাহত ৰাখিছে মুখ্যমন্ত্ৰীৰ বিশেষ নিৰীক্ষণ কোষে। ইতিমধ্যে নিলম্বন কৰা হৈছে আই পি এছ ৰণক আলী হাজৰিকাক। হেঙৰাবাৰী আৰু ফটাশিলত মুখ্যমন্ত্ৰীৰ বিশেষ নিৰীক্ষণ কোষৰ অভিযান। তথ্য অনুসৰি কিছুদিন পূৰ্বে ৰণক আলী হাজৰিকাৰ একাউণ্টত সোমাইছিল 3 কোটি টকা। গুৱাহাটী মহানগৰীৰ বিভিন্ন প্ৰান্তত বিশাল সম্পত্তি থকাৰ অভিযোগ। হিমাচলতো আছে বিশাল সম্পত্তি। ইয়াৰ উপৰিও গৃহ বিভাগক নজনোৱাকৈ 15 বাৰকৈ বিদেশ ভ্ৰমণ কৰাৰ অভিযোগ উত্থাপিত হৈ আহিছে ৰণক আলী হাজৰিকাৰ বিৰুদ্ধে। কিন্তু প্ৰশ্ন উত্থাপন হৈছে, কেনেকৈ ইমান বিশাল সম্পত্তিৰ অধিকাৰী হ'ল আই পি এছ বিষয়া ৰণক আলী হাজৰিকা? ক'ৰ পৰা ৰণক আলী হাজৰিকাৰ একাউণ্টত সোমাল 3 কোটিকৈ টকা? এই বিশাল সম্পত্তি আৰু ধনৰ উৎস বিচাৰি অভিযান অব্যাহত ৰাখিছে মুখ্যমন্ত্ৰীৰ বিশেষ নিৰীক্ষণ কোষে। কিন্তু এতিয়াও পলাতক অৱস্থাত আছে আই পি এছ বিষয়া ৰণক আলী হাজৰিকা। গুৱাহাটীৰ পৰা মনোজ দৰাৰ প্ৰতিবেদন, টাইম 8। এগৰাকী আৰক্ষী বিষয়াক বিচাৰি মুখ্যমন্ত্ৰীৰ বিশেষ নিৰীক্ষণ কোষৰ অভিযান। নাম ৰণক আলী হাজৰিকা। আই পি এছ বিষয়াগৰাকীৰ বিশাল সম্পত্তিৰ উৎস বিচাৰি অভিযান অব্যাহত ৰাখিছে মুখ্যমন্ত্ৰীৰ বিশেষ নিৰীক্ষণ কোষে। ইতিমধ্যে নিলম্বন কৰা হৈছে আই পি এছ ৰণক আলী হাজৰিকাক। হেঙৰাবাৰী আৰু ফটাশিলত মুখ্যমন্ত্ৰীৰ বিশেষ নিৰীক্ষণ কোষৰ অভিযান। তথ্য অনুসৰি কিছুদিন পূৰ্বে ৰণক আলী হাজৰিকাৰ একাউণ্টত সোমাইছিল 3 কোটি টকা। গুৱাহাটী মহানগৰীৰ বিভিন্ন প্ৰান্তত বিশাল সম্পত্তি থকাৰ অভিযোগ। হিমাচলতো আছে বিশাল সম্পত্তি। ইয়াৰ উপৰিও গৃহ বিভাগক নজনোৱাকৈ 15 বাৰকৈ বিদেশ ভ্ৰমণ কৰাৰ অভিযোগ উত্থাপিত হৈ আহিছে ৰণক আলী হাজৰিকাৰ বিৰুদ্ধে। কিন্তু প্ৰশ্ন উত্থাপন হৈছে, কেনেকৈ ইমান বিশাল সম্পত্তিৰ অধিকাৰী হ'ল আই পি এছ বিষয়া ৰণক আলী হাজৰিকা? ক'ৰ পৰা ৰণক আলী হাজৰিকাৰ একাউণ্টত সোমাল 3 কোটিকৈ টকা? এই বিশাল সম্পত্তি আৰু ধনৰ উৎস বিচাৰি অভিযান অব্যাহত ৰাখিছে মুখ্যমন্ত্ৰীৰ বিশেষ নিৰীক্ষণ কোষে। কিন্তু এতিয়াও পলাতক অৱস্থাত আছে আই পি এছ বিষয়া ৰণক আলী হাজৰিকা। গুৱাহাটীৰ পৰা মনোজ দৰাৰ প্ৰতিবেদন, টাইম 8।